অঞ্জনা, আমাৰ জীবনলৈও সুখ আহিব। তুমি দুদিনমান কষ্ট পাবা, তাৰ পিছত তোমাৰ কষ্ট নহয় অ, মই যোগাৰ কৰিম। ক'ৰবাত নহয় ক'ৰবাত চেষ্টা কৰি মই কামৰ যোগাৰ কৰি তোমাক সুখত ৰখাৰ চেষ্টা কৰিম। তুমি তোমাৰ দেউতাক এইদৰে পইচা খুজি থাকিলে দেউতাই বেয়া পাব নহয়। দেউতাই ভাবিব সদায় পইচা খুজি আছে, জোৱায়েকে একো এটা আনি দিব নোৱাৰে নেকি, এইদৰে ভাবিব নহয়। মোৰ পাপাই মোক লৈ কি ভাবে সেয়া চিন্তা কৰাৰ তোমাৰ কোনো প্ৰয়োজন নাই। তুমি নিজৰ কথা চিন্তা কৰা। মোক সুখত ৰাখিম বুলি প্ৰতিশ্ৰুতি দি বিয়া পাতি আনিছিলা, এতিয়া কৈ সুখ দিছা। মোৰ এটা ক্ৰীম এযোৰ সাজ ভালদৰে আনি দিব পৰা নাইকিয়া তুমি। খাল দৰিদ্ৰ ভিক হুতুলৈ বিয়া হলো মই। আজি ৰাতিটোৰ সময় দিছোঁ, আজিয়ে যদি এযোৰ মোক পাটৰ সাজ আনি দিব নোৱাৰা তেন্তে কালিলৈ মই দেউতালৈ ফোন কৰি পুনৰ পইচা খুজিম আৰু মই এযোৰ পাটৰ সাজ ল'ম। নেক্সট উইকত মোৰ ফ্ৰেণ্ড এজনীৰ বিয়া, সেই বিয়ালৈকে মই তুমি দিয়া সেই সস্তীয়া ১৫০-২৫০ টকীয়া কাপোৰবোৰ পিন্ধি যাম। মই আজিৰ ভিতৰত কেনেকৈ যোগাৰ কৰিম মই নাজানো, মোক লাগিবই। হ'ব দিয়া, মই চেষ্টা কৰি চাম। অঞ্জনা, তোমাক মই বহুত দিনৰ পিছত লগ পাইছো, দেখিও নোপোৱা হলো। কি হ'ল, আজিকালি কেৱল ঘৰৰ ভিতৰতে সোমাই থাকা নি? হাজবেণ্ডৰ লগত অকল ঘৰৰ ভিতৰতে এনজয় কৰি থাকা চাগে ন? অলপো ওলাইও নোযোৱা নেকি? তোমালোক ক'তো ফুৰিব নোযোৱা? আৰু ছ'চিয়েল মিডিয়াতো তোমাক নোপোৱা হ'লো, কি হৈছে তোমাৰ? হঠাতে আজি যদি তোমাক মই সেইদৰে বাছ ষ্টেণ্ডত ৰৈ থকা নেদেখিলোহেঁতেন, কেনেকৈ বাৰু তোমাক মোৰ কাৰত উঠাই আনিব পাৰিলো হয়? আচলতে মই ছ'চিয়েল মিডিয়াত এক্টিভ নাথাকো আজিকালি। কিনো আৰু ও আগতে সেইবোৰ ইউজ নকৰাকৈ একেবাৰে থাকিব নোৱাৰা, আজিকালি ইমান চেঞ্জ হৈ গ'লা নে তুমি? আৰে তুমি হাজবেণ্ডৰ লগত বহুত বেছি হেপি আছা চাগে ন, সেইবাবে আমাকো পাহৰি গৈছা, ফ্ৰেণ্ডকো পাহৰি গৈছা। নহয় বিক্ৰম, কথা সেইটো নহয়। আচলতে মোৰ সিদ্ধান্তটো ভুল আছিল জানা। মই পবিত্ৰক ভাল পাই তালৈ বিয়া হ'বই নালাগিছিল। কি কৈছা? তুমিতো পবিত্ৰক বহুত বেছি ভাল পোৱা। কলেজত থাকোঁতে যেতিয়া মই তোমাক প্ৰপ'জ কৰোঁ তুমি পবিত্ৰক লগাই দিয়া, আৰু মই তোমাক বহুত হেপি ৰাখিম বুলি ক'লতো তুমি মোৰ কথা নাভাবিলা, পবিত্ৰৰ লগতহে মনে মনে বিয়া হৈ আহিলা। এতিয়া আকৌ তোমাৰ সিদ্ধান্ত ভুল বুলি কিয় কৈছা? হয় বিক্ৰম, মই তেতিয়া যদি তোমাৰ কথা শুনিলোহেঁতেন, তোমালৈ বিয়া হ'লোহেঁতেন, তেতিয়াতো এইদৰে তোমাৰ লগত কাৰত ঘূৰি ফুৰিব পাৰিলোহেঁতেন। আচলতে কি জানানে, সি বৰ দুখীয়া ঘৰৰ, সেই বৰ দৰিদ্ৰ ঘৰৰ, সি মোৰ কোনো অভাৱেই পূৰ কৰিব নোৱাৰে। মোৰ এটা ক্ৰীমো আনি দিব নোৱাৰে, ভাল সাজ এযোৰ আনি দিব নোৱাৰে। কালি মই তাক ক'লোঁ, বোলো এটা ৰাতিৰ সময় দিছোঁ, মোক এযোৰ পাটৰ সাজ আনি দিব লাগে। নাই, আনি দিবতো নোৱাৰিলেই। মই দেউতালৈ ফোন কৰিবলৈও মোক মানা কৰিছিল, মই কিয় পাপাৰ পৰা নল'ম। আৰে সি আনি দিব নোৱাৰে, মই পাপাৰ পৰা ল'বই লাগিব, আৰু সেইটোতে সি লাজ পাইছে। তাৰ আত্মসন্মান ইমান বেছি যদি সি ক'ৰবাত ভিক্ষা কৰি হ'লেও মোক আনি দিব লাগিছিল নে কি কোৱা? অবভিয়াছলি। বাৰু হ'ব দিয়া, এতিয়াও টাইম আছে, এতিয়াও তুমি মোৰ লাইফলৈ উভতি আহিব পাৰিবা। কি কৈছা এইবোৰ তুমি? এতিয়া মই তোমাৰ লাইফলৈ কেনেকৈ উভতি যাওঁ? মইতো এতিয়া বিবাহিত, মইতো এতিয়া পবিত্ৰৰ পত্নী। যিখন সংসাৰত সুখেই নাই সেই সংসাৰখনত সুখ বিচাৰি বা এনেকৈ এডজাষ্ট কৰি থাকিবানে? তুমি এনেকুৱা ছোৱালীটো নহয় যে সকলোতে এডজাষ্ট কৰি চলিবা। তুমিতো ধনী ঘৰৰ ছোৱালী ন, এনেকৈ দৰিদ্ৰ এটাৰ লগত এডজাষ্ট কৰি থকাতকৈ মোৰ জীৱনলৈ গুচি আহা, মই এতিয়াও তোমাক আঁকোৱালি ল'বলৈ সাজু আছো। তুমি যে কি কথাবোৰ কৈছা, ভাবি চাবা অঞ্জনা, ভাবি চাবা। এতিয়াও সময় আছে, তোমালোকৰ ফেমিলি প্লেনিং নকৰোঁতেই মোৰ লাইফলৈ গুচি আহা তুমি। মই বাৰু কথাটো চিন্তা কৰি চাম। তুমি মোক ইমান ভাল পোৱা নে যে মই এটা বেলেগৰ পত্নী হোৱাৰ পিছতো আকৌ তুমি মোক আঁকোৱালি ল'বা? হাৰি অঞ্জনা, বহুত বেছি ভাল পাওঁ তোমাক, সদায় সুখত ৰাখিম। আই লাভ ইউ অঞ্জনা। তোমাৰ মুখৰ পৰা আই লাভ ইউ শব্দটো শুনিবলৈ মই কিমান ব্যাকুল হৈ আছো। তুমি ঘৰত এবাৰ ভাবি চাবা দেই। অ' মোৰ কণ্টেক্ট নাম্বাৰটো তোমাৰ ওচৰত নাই চাগে, লৈ লোৱা। ঠিক আছে। কি হ'ল অঞ্জনা, আজিকালিচোন তুমি মোৰ পৰা একেবাৰে আঁতৰি থাকা, মোক পাত্তাই নিদিয়া। চাহ একাপ খুজিলেও চাহকাপ বনাই নিদিয়া। ঠিক আছে, ময়ো বনাই খাওঁ, কিন্তু মোৰ বাবে আজি দুপৰীয়াৰ ভাতো নথলা কিয়? কিয়নো আজি মই দুপৰীয়া ভাতেই ৰন্ধা নাই। ভাত ৰন্ধা নাই? তুমি কি ভাত খোৱা নাই? ইমান দেৰি লঘোনে কিয় আছা? তোমাৰ স্বাস্থ্য বেয়া হ'ব। সেই তোমাৰ যদি ভাত ৰান্ধিব এলাহ লাগিছিল মোক কোৱা হ'লে হয়, মই ৰান্ধিলোহেঁতেন নহয়। অ' মই এতিয়াই ভাত ৰান্ধোগৈ, ৰ'বা। নালাগে, মই ভাত নাখাওঁ। কিয়, মোৰ কিবা ভুল হ'ল নেকি? কি হ'ল অঞ্জনা, কোৱা। মই ফাষ্ট ফুড খালোঁ অৰ্ডাৰ দি, মই এতিয়া এইবোৰ ভাত খাবৰ মোৰ ভোক নাই। অ' ফাষ্ট ফুড খালা, মোৰ বাবে আছে নেকি? দিয়া, থৈছাই চাগে মোৰ বাবে অলপ। তোমাৰ বাবে নাই থোৱা। বিক্ৰম আহিছিল, সি ফাষ্ট ফুড লৈ আহিছিল, সি আৰু মই খালোঁ। বিক্ৰম, মই তোমাক কথা এটা সুধো বুলি ভাবিছো। তুমি বিক্ৰমৰ লগত কিয় ইমান কন্টেক্টত আছা? সেইদিনা ফোনত মই বিক্ৰমৰ মেছেজ পালোঁ, সি হাই অঞ্জনা কি কৰিছা, আজি এটাও মেছেজ দিয়া নাই বুলি দিলে। মই একো ৰিপ্লাই নকৰিলোঁ, তোমালৈ থৈ দিলোঁ। ঠিক আছে। আৰু সেইদিনা মই তোমাক তাৰ কাৰত উঠি অহা দেখিছিলোঁ, হাঁহি মাতি দুইটাই কথা পাতি থকা। আৰু মোৰ বন্ধু এজনে ক'লে তুমি বোলে প্ৰায়ে মই নথকা তাৰ লগত কাৰত ফুৰিবলৈ যোৱা, আৰু আজি সি ঘৰলৈ আহিছে। মোক এইবোৰৰ বিষয়ে একো জনোৱা নাই কিয়? তুমি কি কৰিবা এইবোৰ জানি? তুমি হাজিৰা কৰা মানুহ, হাজিৰা কৰি নাথাকা কিয়? তুমি হাজিৰা কৰিলেহে ঘৰখনৰ তেল নিমখৰ খৰচ ওলায়, সেইবোৰ চিন্তাকে কৰি নাথাকা কিয়? মোক তুমি নাই সুখত ৰাখিব পাৰিছা, নাই তুমি মোক কিবা লাগ বুলিলে দিব পাৰিছা। মই বিক্ৰমৰ লগত টাইম পাছ কৰোঁ, যি কৰোঁ সেইটো মোৰ কথা, তোমাৰ কোনো আহে নাযায়। তুমি মোৰ পত্নী, মই তোমাক ভাল পাওঁ, তুমি যাৰে তাৰে লগত এইদৰে ঘূৰি ফুৰিব নোৱাৰা। চাতাপ, বিক্ৰমক যাৰে তাৰে লগত বুলি নকবা। বিক্ৰমৰ লগত মই ফুৰিমেই। বিক্ৰমৰ লগত ফুৰিবা? আৰু এটা কথা কওঁনে? এ কোৱা। আজিকালিচোন তুমি মোৰ নামৰ হিৰত সেন্দুৰো নোলোৱা হ'লা, সেই ক'লা ফুটটোহে লৈ থাকা কিয়? কিয়নো মই তোমাৰ পৰা অস্বস্তি পাইছো, তোমাৰ পত্নী হৈ জীয়াই থাকিব নিবিচাৰো এতিয়া। আৰু মই কি কৈছা? অ, মই ঠিকেই কৈছো। আৰু শুনা, বিক্ৰমৰ লগত মোক ইমানকৈ কি সম্পৰ্ক আছে বা কিয় এনেকৈ থাকো বুলি সুধি আছা নহয়? স্পষ্টকৈ শুনা, মই বিক্ৰমক ভাল পাওঁ। তুমিতো জানাই, কলেজত থাকোঁতে বিক্ৰমে মোক প্ৰপ'জ কৰিছিলে, মইহে তাক পাত্তা নিদি তোমাৰ লগত বিয়া হ'লোঁ। মই তেতিয়াই ভুল কৰিলোঁ, তোমাৰ নিচিনা দৰিদ্ৰ ভিকহু এটাৰ লগত বিয়া হোৱাৰ আগত মই 10 বাৰ ভাবিব লাগিছিল। মই বিক্ৰমৰ লগত যদি বিয়া হ'লোঁ হয়, আজি সুখী হৈ থাকিলোঁ হয়, ৰাণীৰ দৰে থাকিবলৈ পালোঁ হয়। আৰু এতিয়া মই সেইটোকে কৰিম, তোমাৰ জীৱনৰ পৰা মই গুচি যাম আৰু বিক্ৰমৰ লগত সংসাৰ পাতিম। বিক্ৰম আৰু মোৰ মাজত ভাল পোৱাৰ আৰম্ভ হৈ আছে। অঞ্জনা, এবাৰ ভাবি চাইছানে এইবোৰ তুমি কি কৈছা? মই তোমাক বহুত বেছি ভাল পাওঁ অঞ্জনা, তুমি এনেকুৱা নকৰিবা। তোমাৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম? তুমি জানানে মই তোমাক বহুত বেছি ভাল পাওঁ। তোমাৰ বাবে যদি মই মোৰ কিডনী দুটাও বিক্ৰী কৰি দিব লাগে, পাৰিম। মই তোমাক সুখত ৰাখিম। তুমি মোৰ লগত এনেকুৱা নকৰিবা, মোক প্ৰতাৰণা নকৰিবা। তোমাৰ নিচিনা হাজিৰা কৰা দৰিদ্ৰ ভিকহু এটাই মোক সুখত ৰাখিবা আৰু মোৰ বাবে কিডনী বিক্ৰী কৰিবা? সিমান দিনে তোমাৰ কিডনী বিক্ৰী কৰি মোৰ সুখৰ কথা নাভাবিলা কিয়? এতিয়া আৰু নহ'ব, সময় দেৰি হৈ গ'ল। তুমি মোক কেনেকৈ প্ৰতাৰণা কৰিবা? হৈ মই সিদ্ধান্ত লৈ ললো, মই বিক্ৰমৰ লগত আজি এই মন্দিৰত বিয়া পাতিম। অঞ্জনা! ঐ বিক্ৰম, আমাৰ কিয় মন্দিৰত বিয়া হোৱাৰ কথাহে আছিল? তুমিচোন মন্দিৰত বিয়া নাপাতি মোক হোটেললৈ লৈ আনিলা। আৰু এতিয়া বিয়াৰ কথা কেতিয়ালৈ ভাবিছা? আমি 2টা ৰাতি হোটেলতে থাকিলো, এতিয়া আমি মন্দিৰত বিয়া পাতি তোমাৰ ঘৰলৈ যাওঁ ব'লা। অঞ্জনা, তুমিও যে কথা কৈছা। আৰু হাঁহিছা কিয়? হাঁহিছা বিক্ৰম? অ, আৰু এটা কথা, তুমি দিয়া এই শাড়ীখন পিন্ধি মোৰ বহুত বেছি ভাল লাগিছে। ব্ৰেণ্ডেড ন? মইতো ব্ৰেণ্ডেড মালে ইউজ কৰোঁ, তোমাকহে সস্তীয়া মাল ইউজ কৰিলোঁ। কি কৈছা তুমি? মই সস্তীয়া? অ, তুমি সস্তীয়া। তুমিতো পবিত্ৰৰ ৱাইফ, তুমি বেলেগৰ পত্নী। চি, ময়ো যে আৰু বাদ দিয়া এতিয়া সেইবোৰ। তুমি আজি যাব পাৰা, তোমাক আৰু ইয়াত কোনো প্ৰয়োজন নাই। হেই বিক্ৰম, এইবোৰ কি কৈছা তুমি? মই ঠিকেই কৈছো, তুমি ঠিকেই শুনিছা। মই তোমাৰ লগত বিয়া পাতিম, তোমাক মই মন্দিৰত বিয়া পাতিম। আৰে তোমাক মই ইউজ কৰিলোঁ, 2টা ৰাতি তুমি মোৰ লগত থাকিলা আৰু এতিয়া তুমি গুচি যাব পাৰা। বিক্ৰম, যোৱা তোমাৰ সেই দৰিদ্ৰ ভিকহু হাজবেণ্ডৰ ওচৰলৈ উভতি যোৱা। তুমি কি ভাবিছা কলেজত মোক তুমি পাত্তা নিদিবা আৰু তুমি এটালৈ যোৱাৰ পিছত মই তোমাক গোটেই লাইফৰ বাবে মোৰ লগত ৰাখিম? সেয়া মোৰ চাল আছিল, চাল তোমাৰ লগত অলপ এনজয় কৰাৰ। বিক্ৰম, সেয়া মিছা বুলি কোৱা, সেয়া মিছা বুলি কোৱা। বিক্ৰম, তুমি মোৰ লগত ধেমালি কৰিছা ন? নাই কৰা, এতিয়াই বাহিৰ হ। এই মুহূৰ্ততে সেই হোটেল ৰুমৰ পৰা বাহিৰ হ তই। বিক্ৰম, মইতো তোমাক ভাল পাওঁ আৰু তুমিওতো মোক ভাল পোৱা, সেইবাবেহে ইমান দামী দামী উপহাৰ দিছা। তুমি মোক ভাল পোৱা বিক্ৰম, হেবোৰ কিয় ধেমালি কৰিছা? I love you বিক্ৰম, I love you। তোৰ সেই ভাল পোৱা এতিয়া মোৰ কোনো প্ৰয়োজন নাই। বাহিৰ হ, এই মুহূৰ্ততে তই ইয়াৰ পৰা বাহিৰ হ। মই তোমাৰ ভৰি ধৰিছো বিক্ৰম, এনে নকৰিবা বিক্ৰম, I love you বিক্ৰম। Please বিক্ৰম এনে নকৰিবা, মই এতিয়া কোনখন মুখ লৈ পবিত্ৰৰ ওচৰলৈ উভতি যাও। মই পবিত্ৰক চিৰদিনৰ বাবে এৰি তোমাৰ ওচৰলৈ আহিছো বিক্ৰম। বাহিৰ হ ৰুমৰ পৰা। Goodbye. Bikom, মই এতিয়া কেনেকৈ উভতি যাওঁ পবিত্ৰৰ ওচৰলৈ? তুমি এতিয়াও এই সাজ পিন্ধি আছা? তুমি সেন্দুৰ লৈ আছা? তুমি নাজানা নেকি তোমাৰ হাজবেণ্ডৰ মৃত্যু হ'ল বুলি? তোমাৰ মানুহজন তোমাৰ পবিত্ৰ পানীত পৰি মৃত্যু হ'ল। হয় অঞ্জনা, তুমি তোমাৰ হাজবেণ্ডৰ বিষয়ে নাজানা? ক'ত আছিলা এই দুদিন তুমি? সিটো পৰশিয়ে মৃত্যু হ'ল। আমি তো ভাবিছোহে তুমি চাগে মাৰাৰ ঘৰলৈ গুচি গ'লা, সেইবাবে সি আত্মহত্যা কৰিলে। সি কিদৰে মৃত্যু হ'ল আমি গমো নাপালো। কিছুমানে কৈছে হয়তো বৰষুণৰ বতৰ, নৈ কাষলৈ গৈছিলে, ভৰি পিছলি মৰিলে। সেইবোৰ আমি ভাবিহে আছো। তুমি ইমান গম নোপোৱা? মই চহৰলৈ গৈছিলো, মই নাজানিছিলো। কোনেও মোক খবৰো দিয়া নাই। তোমাৰ ফোনটোলৈ ফোন লগাইছিল গাঁৱৰ ল'ৰা দুজন, মানে ফোনো নালাগিল। মোৰ ফোনটো সেইটো চিম নাছিল। পবিত্ৰ আৰু নাই অ। তুমি কপালৰ সেই সেন্দুৰৰ ফুট মচি পেলোৱা। যোৱা পবিত্ৰ ৰবিখনে জীয়াই থকাৰ চেষ্টা কৰা। বেয়াই লাগিছে তোমালৈ, কি কৰিবা, উপায় নাই অ। সেয়াই আমাৰ জীৱন। স্বামীৰ অবিহনে নাৰীৰ জীৱনৰ অস্তিত্বয়ে নাই অ। তুমি পবিত্ৰৰ ঘৰখনতে থাকিবা নে মাৰাৰ ঘৰলৈ যাবা? মই একো নাজানো, মই একো নাজানো পবিত্ৰ। বেচেৰীজনীলৈ বেয়াই লাগে। গিৰিয়েক মৰা খবৰটো পাই তাই আচৰিত হৈ গৈছে। পাই কলৈ আহিছ মাজনী? এই ঘৰত তোৰ বাবে কোনো স্থান নাই। পাপা, এনেকৈ কিয় কৈছা? মোৰ মানুহজনৰ মৃত্যু হৈছে। মই এতিয়া ক'ত থাকিম? তোমাৰ ওচৰলৈকেতো আহিব লাগিব। মই এগৰাকী বিধৱা নাৰী। কিয় বিক্ৰম কলৈ গ'ল? সিও মৰি গ'ল নেকি? তই কি ভাবিছ? মই একো নাজানো, মই সকলো কথা জানো। জোৱাইৰ মৃত্যুৰ বাবে দোষী তই। জোৱাইৰ মৃত্যুৰ কাৰণ তই। মানুহক জানিবলৈ দিয়া নাই বুলি মই নজনা নহয়, মই সকলো জানো। সেইদিনা তোলৈ ফোন কৰিছিলো, তোৰ ফোনটো নাই, চুইচ অফ। যিহেতু তাই চিম সলালি, জোৱাইলৈ ফোন কৰোঁতে জোৱাইয়ে কানি কানি মোক সকলোবোৰ কথা কৈছিল যে তই বিক্ৰমলৈ পলাই গলি। এতিয়া তই মোৰ ঘৰত ভৰি দিব নোৱাৰ। যা, যলৈ যাও, য'ত মৰ মৰি থাক, মোৰ কোনো প্ৰয়োজন নাই। আজিৰ পৰা তই মোৰ ছোৱালী নহয়। মোৰ তিনিজনী ছোৱালীৰ এজনী ছোৱালী মৰিলে বুলি মই এৰি দিছো। বা, এনেকৈ নকবা। মই কলৈ যাম, ক'ত থাকিম? বিক্ৰমে মোৰ লগত খেল খেলিলে। মই জনাই নাছিলো সি মোৰ লগত এনেকুৱা কৰিব বুলি। দেউতাৰে ঠিকেই কৈছে, তোক এইখন ঘৰত ৰাখিলে মোৰ বাকী দুজনী ছোৱালীৰো অশান্তি হ'ব, সিহঁতক বিয়া দিয়াত অশান্তি হ'ব। গতিকে তই এইখন ঘৰলৈ আৰু নাহিবি। চি, লাজেই লাগে তোক যে আমি জন্ম দিছিলো বুলি মানুহক কবলৈ। ইমান লেতেৰা চৰিত্ৰ তই। ভাল পাই পবিত্ৰলৈ বিয়া হৈ গলি, তাৰ পিছত বিক্ৰমৰ লগত পৰকীয়া প্ৰেম কৰি তালৈ গলি, আৰু তোৰ বাবেই পবিত্ৰৰ মৃত্যু হ'ল। এইখন ঘৰত তোৰ বাবে কোনো স্থান নাই। আমি তোক মৃত বুলি এৰি দিলো, আৰু তইও আমি নাই বুলি ভাবি ল। মা, এনেকৈ কিয় কৈছা? মই ক'ত থাকিম, কেনেকৈ থাকিম গৈ? সেইবোৰ আগতেই চিন্তা কৰিব লাগিছিল। সাধুৰ দৰে নিজৰ ইমান ভাল মানুহজনক এৰি দিলি। হা, সি তোক কিমান ভাল পাইছিল, সেই মৰমৰ মূল্য তই কি দিলি? যা, এতিয়া এইখন ঘৰৰ পৰা ওলাই যা। মা, পাপা, যা। তোৰ চকুৰ পানীৰে আমাৰ মন গলাব নোৱাৰ। আহিছো। তাই ইমান বেয়া চৰিত্ৰৰ হৈ গ'ল, সেইজনীক মই কেতিয়াও ক্ষমা নকৰো। তুমি ঠিকেই কৈছা, এই যে আমাৰ সন্তান, মানি ল'বই নোৱাৰি। ইমান নিচৰিত্ৰৰ পবিত্ৰ, তুমি বিহীন এই জীৱন। বৰ কষ্ট কৰ। তুমি জীয়াই থাকোতে তোমাক শান্তিৰে ভাত এসাঁজ খাবলৈও মই নিদিলো। নানা অত্যাচাৰ কৰিলো, নানা মানসিক অত্যাচাৰে তোমাৰ মন দুখী কৰি ৰাখিলো। কিন্তু আজি তুমি অবিহনে মই দুখী অ। তুমি কোনোদিন মোৰ চকুত চকু পানী আহিবলৈ দিয়া নাছিলা, কোনোদিন মোৰ কষ্ট তুমি চাব বিচৰা নাছিলা। আৰু এতিয়া যোৱা, তুমি নথকাত মোৰ কি হৈছে? মোৰ ভুল হ'ল, মোৰ ভুলৰ ক্ষমা নাই। তথাপিতো ক্ষমা বিচাৰিছো। তুমি য'তেই আছা মোক ক্ষমা কৰি দিয়া পবিত্ৰ। তুমি মোক এৰি গুচি গ'লা। মই তোমাৰ মৰমক নেওচি বিক্ৰমৰ ওচৰলৈ গৈছিলো, কিন্তু কি পালো? মই সকলো হেৰুৱালো। আজি তুমি অবিহনে মোৰ জীৱনত কোনো নাই। মোৰ মা দেউতাই আঁকোৱালি লৈছে, নাই মোক আন কোনোবাই আঁকোৱালি লৈছে। মোৰ জীৱনত একোৱেই নাই। তুমি বিহীন এই জীৱন বৰ অকলশৰীয়াও। মই তোমাৰ ওচৰত দুখী। সেয়ে গোটেই জীৱন মই তোমাৰ বিধৱা পত্নী হৈয়ে জীয়াই থাকিম, গোটেই জীৱন। অঞ্জনা, তুমি উভতি আহিছা। তুমি মোৰ জীৱনলৈ পুনৰ উভতি আহিছা। মই এতিয়া ৰঙীন হ'ম, তোমাৰ ৰঙেৰে ৰঙীন হ'ম। তোমাক মই এতিয়াৰ পৰা অলপো কষ্ট নিদিওঁ। আমি সুখৰ সংসাৰ কৰিম। তুমি উভতি আহিছা পবিত্ৰ, তোমাক মই কথা দিছো, আমাৰ সংসাৰ সুখৰ হ'ব। মই কোনোদিন টকা পইচাক লৈ তোমাক অভিযোগ নকৰোঁ। মই কোনোদিন তুমি মোক অভাৱত ৰাখিছা বুলি আপত্তি নকৰোঁ। আমি সুখেৰে থাকিম। তুমি উভতি আহিছা পবিত্ৰ, আহা। মই আৰু তোমাৰ ওচৰলৈ যাব নোৱাৰো। মই তোমাৰ পৰা বহু দূৰলৈ গুচি আহিলো, ইমান দূৰলৈ যে তুমি হাত মেলিলেও মোক ঢুকি নোপোৱা। তুমি চাব বিচাৰিলেও মোক চাব নোৱাৰা, তুমি চুই চাব বিচাৰিলেও মোক চুই চাব নোৱাৰা। অঞ্জনা, তোমাক মই বহুত বেছি ভাল পাইছিলো, অহ এতিয়াও ভাল পাওঁ, বহুত বেছি ভাল পাওঁ তোমাক। অঞ্জনা, তোমাৰ বেলেগৰ লগত মই কেতিয়াও চাব নোৱাৰোঁ। তুমি বিক্ৰমলৈ যোৱাত গম পাই বিক্ৰমৰ হোৱা মই চাব নোৱাৰোঁ বাবে পানীত পৰি নদীত পৰি মৃত্যু হ'লোঁ। কিন্তু মই ঘৰত এখন ডায়েৰীত তোমালৈ এষাৰ কথা লিখি থৈ আহিছোঁ। তুমি চাইছিলানে? চাইছিলো। তুমি তাত লিখিছা যে তোমাৰ মৃত্যুৰ কাৰণ মই নহয়। অঁ, মোৰ মৃত্যুৰ কাৰণ তুমি নহয়, আৰু কোনোদিন হ'বও নোৱাৰা। মোৰ মৃত্যুৰ কাৰণ মই নিজেই, কাৰণ মই তোমাক বেলেগৰ লগত চাব নোৱাৰো, কল্পনাই কৰিব নোৱাৰো। সেয়ে মই নিজেই নিজৰ জীৱন ত্যাগ দিছো। ঐ অঞ্জনা, গাঁৱৰ মানুহক মই কাকো জনোৱা নাই। সেয়া যে মোৰ আত্মহত্যা, সেয়া মোৰ আত্মহত্যা বুলি গাঁৱৰ মানুহে জানিলে তোমালৈ আঙুলি টোৱাব। সেয়া আত্মহত্যা বুলি হয়তো গাঁৱৰ মানুহে আজিও নাজানে। তুমি সদায় সুখত থাকা, তোমাৰ সুখবোৰ দেখি থাকিলে মই এই আঁতৰৰ পৰাই সুখী হ'ম। তুমি সুখত থাকিবা, তোমাক মই চাই থাকিম নহয়। তোমাৰ আশে পাশে মোক অনুভৱ কৰিবা। তুমি নিজকে অকলশৰীয়া বুলি নাভাবিবা। তুমি অবিহনে মই কেনেকৈ সুখী থাকিম? আমাৰ ভৱিষ্যতলৈ সন্তান হ'ব বুলি ভাবি মই সেই সন্তানক পোহপালৰ দায়িত্ব ল'বৰ বাবে এটা সোণৰ কলচী সাঁচি ৰাখিছিলো। সেই কলচীটো আমি হোৱা বিচনাখনৰ মাটিৰ তলত আছে। সেইটো বিক্ৰী কৰিলেই তুমি বহুত কোটি টকা পাবা, আৰু সেই কোটি টকাৰে তুমি চলিব পাৰিবা। তুমি ইচ্ছা কৰিলে এটা চাকৰি কিনি ল'ব পাৰিবা, কাৰণ তুমি পঢ়া শুনা কৰা ছোৱালী, শিক্ষিত ছোৱালী। সেই কলচীটো তুমি ল'বা আৰু বিক্ৰী কৰি গোটেই জীৱন তুমি নিজৰ বাবে এটা চলা পথ বাছি ল'বা। আৰু যদি উপযুক্ত ল'ৰা পোৱা, বিয়া হৈ যাবা। সদায় মোৰ বিধৱা পত্নী হৈ জীয়াই থাকিব নালাগে। পবিত্ৰ, যদি তোমাৰ ওচৰত সেই কলচীটো আছিলে, কিয় তুমি ইমান আৰ্থিক অনাটনত আছিলা? কিয়নো আমাৰ সংসাৰৰ আৰম্ভণি হৈছিলহে। মই ভাবিছিলো আৰম্ভণিত আমি অলপ কষ্টৰেই থাকো, পিছত যেতিয়া আমাৰ জীৱনলৈ সন্তান আহিব তেতিয়া সেই কলচীটোৰে আমি গোটেই জীৱনটো সন্তানকো সুখত ৰাখিব পাৰিম, আৰু আমিও সুখী হ'ব পাৰিম। পবিত্ৰ, মই কেতিয়াও আন কাৰোলৈ বিয়া নহওঁ। সদায় তোমাৰ সেই ঘৰটোতে মই থাকিম, তোমাৰ বিধৱা পত্নী হয়। তোমাৰ ফটো এখন ডাঙৰকৈ বন্ধাই কোৱালত আঁৰিম, আৰু সদায় ওলাওঁতে সোমাওঁতে সেই ফটোখন দেখাকৈ ৰাখিম। সদায় অনুভব কৰিম যে তুমি মোৰ কাহত আছা। মই অকলশৰীয়া নহয়, তোমাৰ লগত থকাৰ দৰেই গোটেই জীৱন জীয়াই থাকিম। ইয়া তোমাৰ সিদ্ধান্ত, মোৰ যাবৰ হ'ল, যাও। তুমি দুখ নকৰিবা, তোমাৰ আশে পাশে মই আছো। নিজকে অকলশৰীয়া বুলি নাভাবিবা, সুখী থাকা সদায়। আহিছো। পবিত্ৰ, তোমার মোর উপরত অল্প খং অভিমান নাই, অভিযোগ নাই। তুমি মৃত্যু হয়ে গয়ও মোর বাবে মই জিয়াই থকার সুবিধা রাখি গলা। আর মই তোমার লগত কি করিলো? তুমি মোক সজা ভাল পাইছিলা, আর মই তোমার লগত ভাল পোৱাৰ অভিনয় কৰিলো। মই তোমাক জিয়াই ৰাখিম পবিত্ৰ, মই তোমাক মোৰ মনত সদায় জিয়াই ৰাখিম, সদায় জিয়াই ৰাখিম। তুমি বিহিন এই জীৱন মোৰ বৰ কষ্টকৰ হ'ব যদিও তোমাক স্মৃতি হিচাপে মোৰ লগত ৰাখিম।